নমস্কাৰ সকলোকে আছাম গভৰ্ণমেণ্ট অফ যি আমাৰ 32,689টা জব ভেকেঞ্চি আছিল সেই পদসমূহ ভাৰিয়াছ ডিপাৰ্টমেণ্টৰ আছিল যি ডিপাৰ্টমেণ্ট ৱাইজ ভেকেঞ্চি আছিল ডিষ্ট্ৰিবিউচন আমাৰ টেবুল এখন আছিল য'ত আমাৰ হোম ডিপাৰ্টমেণ্টৰ প্ৰায় 4,097টা ভেকেঞ্চি আছিল তাৰে ভিতৰত আমাৰ ওলালে 5,000 প্লাছ ভেকেঞ্চি ওলাইছে আৰু লগতে আমাৰ বাকী আছিল হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰৰ 5,105টা পদ আৰু এডুকেশ্যন ডিপাৰ্টমেণ্টৰ 10,299 পদ আৰু Pnrd 1,176টা পদ আৰু গ্ৰেড 3 7,073টা আৰু গ্ৰেড 4ৰ 4,339টা। এতিয়া আমাৰ এইখিনি পদৰ যিখিনি বিজ্ঞাপন আছিল এই বিজ্ঞাপনখিনি জুলাই মাহতে প্ৰকাশ কৰাৰ কথা আছিল, কিন্তু শেহতীয়াকৈ আমাৰ অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে কিন্তু ভেকেঞ্চিসমূহ পইচাৰ পিছতে দিম বুলি কৈছে। তাৰ আগতে আমি অলপ চাই লওঁ যে মিনিমাম কোৱালিফিকেশ্যনটো ৰাখিব আমাৰ ক্লাছ যি 4 পোষ্ট আছিল সেই পদৰ বাবে SSLC আৰু ক্লাছ 12 ইকুইভেলেণ্ট এক্সাম পাছ কৰা হ'লেই হৈ যাব। আমাৰ গ্ৰেড 3ৰ বাবে বিভিন্ন ধৰণৰ পোষ্ট থাকিব, একাউণ্টেণ্ট থাকিব, কেচিয়াৰ, জুনিয়ৰ এছিষ্টেণ্ট, LDA, ষ্টেন'গ্ৰাফাৰ এক্সট্ৰা আৰু লগতে এডুকেশ্যন কোৱালিফিকেশ্যনখিনি থাকিব তাৰ বাবে বেচেলাৰ ডিগ্ৰী with a computer certificate, diploma of a minimum 6 month duration can apply online। অৰ্থাৎ এখন ছমহীয়া চাৰ্টিফিকেট থাকিব লাগিব আৰু লগতে এডুকেশ্যন কোৱালিফিকেশ্যন আমাৰ গ্ৰেড 3ৰ বাবে যিখিনি কেটেগৰী 2 থাকিব তাৰ বাবে ফিল্ড এছিষ্টেণ্ট থাকিব, ফিল্ড মেন, ফৰমেন, ছেকশ্যন এছিষ্টেণ্ট, ছইল কনজাৰ্ভেশ্যন, ফিল্ড ৱাৰ্কাৰ, জুনিয়ৰ এগ্ৰিকালচাৰ, এক্সটেনশ্যন অফিচাৰ এইবিলাক পদ আমাৰ থাকিব। লগতে আমাৰ গ্ৰেড 3 যিখিনি কেটেগৰী 2 থাকিব, আমাৰ যিখিনি গ্ৰেড 2 থাকিব তাৰ বাবে এইখিনি পোষ্ট থাকিব আৰু এডুকেশ্যন কোৱালিফিকেশ্যনখিনি এই গ্ৰেড 3ৰ বাবে আমাৰ HSLC ক্লাছ 12 ইকুইভেলেণ্ট এপ্লাই পাছ কৰা হ'লেই হ'ব। লগতে আমাৰ এক্সাম পেটাৰ্ণছটো হ'ব ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি পোষ্ট থাকিব সেইখিনিৰ বাবে চিলেকশ্যন, লগতে এক্সামটো কেনেকুৱা হ'ব, পেপাৰ 1 ৰিটেন টেষ্টে হ'ব, টোটেল কুৱেশ্যন 100ৰ পেপাৰ 1 থাকিব, ডিউৰেশ্যন 120 মিনিট, টোটেল মাৰ্ক 175 মাৰ্কছ, এক্সাম ডিফিকাল্টি লেভেল HS আৰু গ্ৰেজুৱেশ্যন। আৰু লগতে আমাৰ চিলেকশ্যন প্ৰচিডিউৰখিনি দেয়াৰ উইল বি 2 পাৰ্টছ অফ চিলেকশ্যন হ'ব, ৰিটেন টেষ্ট, স্কিল টেষ্ট, কম্পিউটাৰ টেষ্ট বা ডকুমেণ্টছ ভেৰিফিকেশ্যন। চিলেকশ্যন প্ৰচেছখিনি আমাৰ ক'লোঁ। লগতে এক্সাম পেটাৰ্ণছ ফৰ ADR ক্লাছ 4ৰ পেপাৰ 1 আৰু পেপাৰ 2ৰ বাবে তো নম্বৰ অফ কুৱেশ্যন থাকিব 135টা, টাইম থাকিব 120 মিনিট, টোটেল মাৰ্ক 135 মাৰ্কছ। চিলেকশ্যন প্ৰচেছখিনি 2টা পাৰ্টতে হ'ব। ইয়াৰ বাবে আমাৰ কিছুমান অফিচিয়েল চিলেবাছ আছে। এই চিলেবাছখিনি হ'ল ছ'চিয়েল ষ্টাডি বা ছ'চিয়েল চায়েন্স, জেনেৰেল নলেজ গ্ৰেড 3ৰ বাবে আৰু জেনেৰেল মেথামেটিক্স থাকিব ক্লাছ 10ৰ বাবে, মেণ্টেল এবিলিটি এণ্ড লজিকেল ৰিজনিং থাকিব, জেনেৰেল ইংলিছ থাকিব আৰু গ্ৰেড 4ৰ চিলেবাছ থাকিব ইংলিছ, ছ'চিয়েল ষ্টাডি, মেথামেটিক্স আৰু জেনেৰেল নলেজ। তাৰে ভিতৰত ইংলিছৰ কিছুমান চিলেবাছ থাকিব টপিক ৱাইজ, চিনোনিম থাকিব, এণ্টনিমছ, প্ৰিপজিশ্যন, চেণ্টেন্স কমপ্লেক্সন, এক্টিভ এণ্ড পেছিভ ভইচ, স্পেলিং টেষ্ট, স্পটিং ইৰৰ, পেছেজ কমপ্লেক্সন, ছাবষ্টিটিউশ্যন চেণ্টেন্স, এৰেঞ্জমেণ্ট, ট্ৰেন্সফৰ্মেশ্যন, আইডমছ এণ্ড ফেয়াৰ্ছ, চেণ্টেন্স ইম্প্ৰুভমেণ্ট, পাৰা কমপ্লেক্সন, জইনিং চেণ্টেন্স, ইৰৰ কাৰেকশ্যন, আণ্ডাৰলাইন পাৰ্ট, ইৰৰ কাৰেকশ্যন, ফ্ৰেছ ইন বোল্ড, ফিল ইন ব্লেংকছ। লগতে আমাৰ যিখিনি জেনেৰেল নলেজ থাকিব, ইনভিটেশ্যন ইন দ্য ৱৰ্ল্ড স্পৰ্ট, বেছিক কম্পিউটাৰ, ইণ্ডিয়ান হিষ্টৰী, ফেমাছ ডে এণ্ড ডেটছ, ফেমাছ বুক এণ্ড অথৰ, ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট, বটনী, কেমেষ্ট্ৰি, ইণ্ডিয়ান পলিটি, জিঅ'গ্ৰাফী, ফিজিক্স, জিঅ'লজি, ইণ্ডিয়ান ইকনমি, এনভাইৰনমেণ্ট, ইণ্ডিয়ান কালচাৰ। লগতে আমাৰ জেনেৰেল মেথছৰ বাবে থাকিব
LCM and HCM, graphs of linear equation, ratio and proportion, percentage, profit and loss, square roots, triangle, circle and quadrilateral, trigonometry, mixer and allocation, regular polygons, partnership business, time and work, time and distance. লগতে আমাৰ যেখানে মেণ্টেল এবিলিটি এণ্ড লজিকেল ৰিজনিঙৰ টপিকখিনি থাকিব পাজল, ভাৰ্বেল ৰিজনিং, লজিকেল ৰিজনিং, ডাটা সাফিচিয়েঞ্চি, নন ভাৰ্বেল ৰিজনিং, ডাটা ইণ্টাৰপ্ৰেকশ্যন, এনালিটিকেল ৰিজনিং, টাইম এণ্ড ডিষ্টেঞ্চ, প্ৰব্লেম অৰ ট্ৰেন্স, টাইম এণ্ড ৱৰ্ক, পাৰ্টনাৰশ্বিপ, ৰেটো এণ্ড প্ৰপাৰেশ্যন, boats and streams, simple interest, areas, average, problems of LCM and HCF, pipes and streams, problems on number, compound interest, volume, profit and loss, pull man out, race and game, number and age, mixer and allocation and percentage. লগতে mensuration, permutation and combination, probability, simplification and approximation, এনেকুৱা বস্তু থাকিব। লগতে আমাৰ social study থাকিব। social studyৰ বাবে বিশেষকৈ মেইনলি আমাৰ আসাম হিষ্টৰী, লগতে আমাৰ থাকিব লিটাৰেচাৰ অফ আসাম, অসমৰ বিষয়ে কিছুমান অসমৰ সাহিত্যসমূহ, অসম হিষ্টৰী থাকিব, জিঅ'গ্ৰাফি অফ আসাম, অসমৰ ভূগোল থাকিব, কাৰেণ্ট এফেয়াৰ্ছ অফ আসাম, অসমৰ কাৰেণ্ট এফেয়াৰ্ছ, ইণ্ডিয়ান হিষ্টৰী, ভাৰতীয় বুৰঞ্জী, ইণ্ডিয়ান ছ'চিয়েল চায়েন্স, ভাৰতীয় ছ'চিয়েল সমাজ অধ্যয়, এইখিনি বস্তু আমাৰ গ্ৰেড 3 আৰু গ্ৰেড 4 বথ থাকিব। গতিকে আপোনালোকে চাই ল'ব, তেতিয়া আপোনালোকে এক্সামবিলাক ভালকৈ ক্ৰেক কৰিব পাৰিব। আৰু লগতে আমাৰ ভেকেঞ্চিসমূহ পূজাৰ পিছত আহিব বুলি ইতিমধ্যে কৈছে। গতিকে আপোনালোকে দেৰি নকৰি পঢ়াৰ বাবে প্ৰিপাৰেশ্যন কৰক। টোটেল ভেকেঞ্চি 22,000 বা আহিব বা 32,000 কৈছে, তেনেকুৱাকৈ লগে কিবা এটা ভেকেঞ্চি আহিব। গোটেইখিনি ভেকেঞ্চি থাকিব এডুকেশ্যন, হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ, Pnrd, গ্ৰেড 3, গ্ৰেড 4 এইখিনি গোটেই থাকিব। গতিকে চিন্তা কৰাৰ কাৰণ নাই। যদি ভিডিঅ'টো অলপ হ'লেও ভাল লাগিছে অনুগ্ৰহ কৰি শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈ ইমানে, ধন্যবাদ।